ঢেকিয়াপতীয়া বাঘৰ লগতে এতিয়া বনৰীয়া ম'হৰ মুক্ত বিচৰণে কিন্তু এতিয়া চাহ বাগিচাত কাম কৰা শ্ৰমিকক ব্যাঘাত জনাইছে। আৰু মই এই মুহূৰ্তত দেখুৱাম কলিয়াবৰ চাহ বাগিচাৰ এই এটা হোলাত, চাহ বাগিচাৰ মাজতে এটা এটা ম'হ, এজনী ম'হ, বনৰীয়া ম'হ, তাৰ লগত তাৰ সৈতে ম'হজনীৰ সৈতে এটা পোৱালিও আছে। আৰু এই ম'হটোৱে বিগত প্ৰায় এমাহ ধৰি এই চাহ বাগিচাৰ অঞ্চলকে ধৰি নগাপথাৰ বা ইয়াৰ চাহ বাগিচাৰ বিভিন্ন অঞ্চলত বিচৰণ কৰি আছে, আৰু যাক লৈ কিন্তু এক আতংকময় পৰিৱেশো সৃষ্টি হৈছে চাহ বাগিচাত কাম কৰা শ্ৰমিকৰ মাজত। আৰু এই ম'হৰ লগত এজনী বয়সস্থ যিহেতু ম'হ, এই ম'হজনীৰ লগত এটা পোৱালিও আছে। আৰু এই ম'হ দুটাই বিগত প্ৰায় এমাহ ধৰি এই কলিয়াবৰ চাহ বাগিচাৰ ভিন্ন এলেকাত বিচৰণ কৰিছে। কিন্তু এই ম'হকেইটা য'ৰ পৰা আহিছিল, ধৰ কাজিৰঙাৰ পৰাই হয়তো আহিছিল, কিন্তু কাজিৰঙাৰ দিশলৈ উভতি যোৱা নাই, যাৰ ফলত ইয়াত বাগিচাত কাম কৰা শ্ৰমিকে কিন্তু এক ভয় শংকাৰ মাজত কাম কৰিবলগীয়া আছে। এফালে ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণ, তাৰ মাজতে আকৌ বনৰীয়া ম'হৰ বিচৰণ, এক প্ৰকাৰ আতংকত ভুগিবলগীয়া আছে এই চাহ বাগিচাত কৰ্মৰত শ্ৰমিকে। আৰু আমি এই মুহূৰ্তত দেখুৱাই আছোঁ চাহ বাগিচাৰ এটা অংশত এনেদৰে দুটা ম'হ ইয়াত অৱস্থান কৰি আছে। আৰু এই ম'হ দুদিন পূৰ্বে শিলঘাটৰপৰা জখলামন্দা সংযোগী পথ পথ অতিক্ৰম কৰি অন্য দিশলৈ গৈছিল, পুনৰ সেই দিশৰ পৰা আহি উভতি এই চাহ বাগিচাৰ এই অংশতে অৱস্থান কৰি আছে। আৰু সমান্তৰালকৈ দেখা গৈছে তিনিটাকৈ ঢেকীয়াপতীয়া বাঘে কলিয়াবৰ চাহ বাগিচাকে ধৰি দাঁতি কাষৰীয়া কামাখ্যা গাঁও, নাম কামাখ্যা, সোণাৰী গাঁওকে ধৰি ভিন্ন অঞ্চলত বিচৰণ কৰি আছে তিনিটাকৈ ঢেকীয়াপতীয়া বাঘে। তাৰ মাজতে আকৌ দুটাকৈ বনৰীয়া ম'হে এনেধৰণে এই চাহ বাগিচাত অৱস্থান কৰি থাকে, কেতিয়াবা পথৰ কাষত, কেতিয়াবা কাষৰে হাবিত, বা কেতিয়াবা চাহ বাগিচাৰ মাজত। এই ম'হকেইটা বিচৰণক লৈ আতংকময় পৰিৱেশ বিৰাজ কৰি আছে চাহ বাগিচাৰ যি শ্ৰমিকসকলৰ মাজত। আৰু দেখা গৈছে ইয়াত বাঘ ধৰিবলৈ বন বিভাগে পিঞ্জিৰা স্থাপন কৰিছে, বিভিন্ন ধৰণৰ পন্থা অৱলম্বন কৰাৰ কথা কৈছে। শীঘ্ৰে বাঘ কৰায়ত্ত কৰাব, যিকোনো প্ৰকাৰে সেয়া টেংকুলাইজ কৰাই হওক বা অন্য যিকোনো উপায় ব্যৱহাৰ কৰি বাঘ কৰায়ত্ত কৰাব। কিন্তু বাঘ এই মুহূৰ্তলৈকে ক'ত থাকে বা য'তেই তেওঁলোকে যি পিঞ্জৰা স্থাপন কৰে তাৰপৰা কিন্তু বাঘ অন্তৰ্ধান হয়, দুদিন পিছত আকৌ বাঘ আহে, উভতি আহে। আৰু এনেদৰে দেখা গৈছে বাঘৰ সমান্তৰালকৈ বনৰীয়া ম'হেও কিন্তু এই চাহ বাগিচা অঞ্চলত বিচৰণ কৰিছে, আৰু যাক লৈ এক আতংকময় পৰিৱেশ সৃষ্টি হৈছে। আৰু বন বিভাগে এই ম'হকেইটা খেদিবৰ কাৰণে যি ধৰণৰ ব্যৱস্থা ল'ব লাগে বা তেনে ব্যৱস্থা লোৱা নাই, আৰু বিগত প্ৰায় এমাহ ধৰি এই ম'হকেইটা ইয়াতে বিচৰণ কৰাক লৈ এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে কলিয়াবৰ চাহ বাগিচাত। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।